চেৰফানগুৰিত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে বিহু উৎসৱ উদযাপন। কোচ ৰাজবংশী জনগোষ্ঠীৰ হেঁপাহৰ পৰম্পৰাগত অনুষ্ঠান বিহুৱা। ৰামফল বিল আঞ্চলিক আক্ৰাছৰ লগতে মহিলা সমিতি আৰু ৰাইজৰ সহযোগত এদিনীয়াকৈ বিশাল বৰ্ণাঢ্য কাৰ্যসূচীৰে চেৰফানগুৰিত থানবজাৰৰ পথাৰত বিহুৱা অনুষ্ঠান অনুষ্ঠিত হয়। অনুষ্ঠানৰ সাংস্কৃতিক মঞ্চ উদ্বোধন কৰে বিটিআৰ জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগৰ সঞ্চালক বিল্লমংগল ৰায়। অসম পশ্চিমবংগ আদি কৰি বিভিন্ন ঠাইৰ কোচ ৰাজবংশী সাংস্কৃতিক দলে অনুষ্ঠানত ভাগ লয়। অনুষ্ঠানত উপস্থিত থাকে অভ্যৰ্থনা সমিতিৰ সভাপতি সম্পাদক ক্ৰমে সেনাপতি ৰায় আৰু হিৰণ্য মোহন ৰায়, কে এছ চিৰ অধ্যক্ষ হিতেশ্বৰ বৰ্মন, কে এছ চিৰ এম ক্ৰমে কৰ্মেশ্বৰ ৰায় আৰু পূৰবী চৰকাৰ, আক্ৰাছৰ কেন্দ্ৰীয় উপদেষ্টা বিষ্ণুজ্যোতি ৰায়, চিলাৰাই সেনাৰ সচিব প্ৰধান দীপজ্যোতি ৰায় চৌধুৰী, কোকৰাঝাৰ জিলাৰ শিক্ষা আঁচনি বিষয়া জাহাংগীৰ হুছেইন, আক্ৰাছৰ সাংস্কৃতিক সম্পাদক কল্পজ্যোতি ৰায়, দুটামা সমষ্টিৰ পাৰিষদ প্ৰকাশ বসুমতাৰী, আক্ৰাছ জিলাৰ যুটীয়া সম্পাদক প্ৰহ্লাদ ৰায়, চেৰফানগুৰি ৰামফল বিল আঞ্চলিক সভাপতি পৰিমল ৰায়ৰ লগতে জিলা আঞ্চলিক পৰ্যায়ৰ আক্ৰাছৰ বিভিন্ন কৰ্মী আৰু চেৰফানগুৰিবাসী ৰাইজ, বিশেষকৈ নামনি অসমৰ কোচ ৰাজবংশী বসতি প্ৰধান অঞ্চলসমূহত বিহুৱা প্ৰচলন বেছিকৈ দেখিবলৈ পোৱা যায়। চেৰফানগুৰি ৰামফল বিল আঞ্চলিক বিহুৱা উদযাপন সমিতিৰ আজি মানে সপ্তম এটা উদযাপন সমিতি উদযাপন হৈ আছে। গতিকে মই ৰাইজক অনুৰোধ কৰোঁ যে এই কোচ ৰাজবংশী এইবিলাক কলা কৃষ্টি এইবিলাক বিহুৱাৰ জৰিয়তে আমাৰ তুলি দাঙি ধৰি দিব পাৰি। আৰু এই বিহুৱা এটা হৈছে আমাৰ জাতিৰ প্ৰাণ, আৰু এই বিহুৱাটা আমাৰ পাতিবই লাগিব। আৰু এই বিহুৱা যদি পালন নকৰি আমাৰ কলা কৃষ্টিগিলা আমাৰ দিনে দিনে লোপ পাবে। গতিকে মই ৰাইজক অনুৰোধ কৰিব চাওঁ যে বিহুৱাৰ নামত সদায় ওলাই আহিছ আৰু বিহুৱাৰ জৰিয়তে কোচ ৰাজবংশী বুলি এটা প্ৰতিষ্ঠা লাভ কৰোঁ। আৰু আজি আমাৰ আমন্ত্ৰিত শিল্পী হিচাপে আছে জিৎ কোচ, জনপ্ৰিয় গায়ক পাছুগাঁও, আৰু এতিয়া আছে হেমিকা দেৱী ৰায় শক্তি আশ্ৰমে থাকি আছে জনপ্ৰিয় শিল্পী হওক, তাৰপিছত মহানন্দ কোচ গান্ধী দতমা, আৰু লগতে আছে অমূল্য বৰ্মন, যি একজন বিভিন্ন ফিল্ম ফিল্মৰ লগত জড়িত থকা একজন ডাইৰেক্টৰ। গতিকে মই উপস্থিত থাকিম। আৰু আমাৰ জাখামপুৰ একাডেমি, ইউএন একাডেমি, তাৰপিছত চিলাৰাই কৃষ্টি সংঘ, এইগিলা আৰু লোকেল আমাৰ আৰ্টিষ্ট আছে, এইগিলাক নিয়ে আমাৰ আজি এই অনুষ্ঠানখন পাতিছে আৰু কি। আজিৰ দিনত যুৱ প্ৰজন্মক মই এইটোৱেই জানাব বিচাৰোঁ, এই নতুন বাংলা নতুন বছৰত পিছৰৰ পৰা যাতে সবাই মানে ভাল ভাল মানে মনোভাৱেৰে মিলা প্ৰীতিৰে দাদা ভাই হিচাপে সবাই যাতে ঠিকে থাকে, এটাই কামনা।